শেষ হবলগা বছৰটোৰ উল্লেখযোগ্য কুৰিটা ঘটনা আমাৰ লগত আহি উপস্থিত হৈছে বুলজিত বুঢ়াগোহাঁই। আপোনাক স্বাগত পুনৰ জনাইছো। আপুনি তিনিটা উল্লেখযোগ্য ঘটনা ক'লে, নদীবান বিৰোধী আন্দোলন আমাৰ গতকা ডাঙৰীয়াই ক'লে, কংগ্ৰেছ চৰকাৰখন তৰুণ গগৈ নেতৃত্ব ইতিমধ্যে উল্লেখ কৰা হৈছে, আলফা চৰকাৰৰ আলোচনা আপুনি কৈছে যে প্ৰথম তিনিটা উল্লেখযোগ্য ঘটনাৰ এটা, এই সম্পৰ্কেও আমি আলোচনা কৰিম, কিন্তু ইতিমধ্যে এই কথাটো আমি পাতিছো, চতুৰ্থটা আপুনি কি ৰাখিছে উল্লেখযোগ্য? মই চতুৰ্থটা ক'ব বিচাৰিছো কৰোণা ধাৰা নামৰ অনুষ্ঠানটোৰ বিষয়ে, যিটো শাৰীৰিক আৰু মানসিকভাৱে অক্ষম লোকসকলক কল্যাণতহে কাম কৰিবৰ বাবে আগবাঢ়ি আহিছে। ইয়াৰ নেতৃত্বত আছে শ্ৰী হোমেন বৰগোহাঁই ছাৰ, নিশিনাথ চাংগাগতি ছাৰ, অঞ্জন জ্যোতি চৌধুৰী ছাৰ, সৌৰভ কুমাৰ ভূঞা ছাৰ আৰু মনোজ কুমাৰ শৰ্মা। আমি ভাবোঁ ইয়াৰ যোগেদি বহুত অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বহুতো শাৰীৰিকভাৱে অক্ষম তথা মানসিকভাৱে অক্ষম লোকসকলক সাহাৰ্য অলৰেডি দিছে বহুতক, আৰু পাবলৈ হয়তো এই বহুত প্ৰচাৰ হোৱা নাই, বহুতে গম পোৱা নাই। বিশেষকৈ আমাৰ অসম বাতৰি কাকততে ইয়াৰ বিষয়ে বেছিকৈ লিখা মেলা হৈ আছে, কিন্তু মানে বেলেগ বাতৰি কাকত আলোচনী বা ইলেক্ট্ৰনিক মাধ্যমত এইটোৰ বিষয়ে বিশেষ প্ৰচাৰ হোৱা নাই। মই ভাবিছোঁ আজি এই অনুষ্ঠান যোগেদি অসম তথা পৃথিৱীৰ বিভিন্ন প্ৰান্তত থকা, আপুনি যিটো কথা উল্লেখ কৰিছে কৰোণা ধাৰা, সেইটো হয় সঁচাকৈ আলোচনা হোৱা নাই। আৰু ইয়াৰ যি পৃষ্ঠপোষক বুলি আমি ক'ব পাৰোঁ, যিজন ব্যক্তি হোমেন বৰগোহাঁই, তেখেতৰ পৃষ্ঠপোষকতাতেই হয়তো এই কৰোণা ধাৰা আজি আমাৰ সাফল্যৰ মুখ দেখিবলৈ সক্ষম হৈছে। আমি বৰগোহাঁই নগৰীক লাইনত পাইছো, আমি এই সম্পৰ্কে তেওঁৰ সৈতে আলোচনা কৰিম। বৰগোহাঁই নগৰ, আমাৰ এই বিশেষ অনুষ্ঠানলৈ আপোনাক স্বাগতম জনালো। আৰু কৰোণা ধাৰা যোৱা বছৰৰ উল্লেখযোগ্য কুৰিটা ঘটনা বা কুৰিটা সংবাদৰ শিৰোনাম দখল কৰিবলৈ সক্ষম হৈছিল আমাৰ পেনেলিষ্ট বুলজিত বুঢ়াগোহাঁই উল্লেখ কৰিছে। কৰোণা ধাৰা সম্পৰ্কত আপোনাৰ যি পৃষ্ঠপোষকতা আমি শ্ৰদ্ধাৰে কৰিছো, আৰু আপোনাৰ প্ৰথম অভিমত আমি জানিব বিচাৰিছো। আপুনি কৈছে যে মোৰ পৃষ্ঠপোষকতাতে কোনোধৰণে সাফল্যৰ মুখ দেখিছে, এই কথাটো মই ভাল পোৱা নাই। কাৰণ এজন মানুহৰ পৃষ্ঠপোষকতাই এইটো অনুষ্ঠানত সাফল্য মুখ দেখুৱাব নোৱাৰে। ইয়াত আমাৰ নিশিনাথ চাংগাগতি, তেখেত আমাৰ প্ৰেচিডেণ্ট, তেখেতৰ সবল নেতৃত্বত এই অনুষ্ঠানটো আগবাঢ়ি গৈছে, আৰু আমাৰ ওচৰ 19জন ট্ৰাষ্টি আছে, ন্যাসৰক্ষী, তেওঁলোকে প্ৰত্যেকেই ইমান নিঃস্বাৰ্থভাৱে ইমান পৰিশ্ৰম কৰি অনুষ্ঠানটো জীয়াই তুলিছে। গতিকে আপোনাৰ প্ৰথম কথাটো মই শুনি ভাল নাপালো যে মোৰ পৃষ্ঠপোষকতা এই অনুষ্ঠানটো গঢ় লৈ উঠিছে, সেইটো সত্য নহয়। আমি বহুত মানুহে আশাসুধীয়া প্ৰচেষ্টাৰে অনুষ্ঠানটো গঢ়ি তুলিছো, আৰু এইটো যে এটা যোৱা বছৰৰ উল্লেখযোগ্য ঘটনাৰ আমি ঠাই পাইছে, সেইকাৰণে মই আনন্দিত হৈছো। এইকাৰণে যে ইয়াৰ দ্বাৰাই আমি কিছু প্ৰচাৰ পাম, আৰু এই মুহূৰ্তত কোনো ধৰণৰ সাফল্যৰ কাৰণে সম্পৰ্কত আপুনি কিছু কথা আমাৰ দৰ্শক শ্ৰোতাৰ বাবে ক'ব না? অনিন্দিতা কলিতা বুলি এগৰাকী যুৱতী, তেওঁ খুব দূৰাৰোগ্য যকৃতৰ বেমাৰত ভুগি আছিলে। তেওঁৰ যেতিয়া তেওঁৰ দৃষ্টিগোচৰ কৰো, তেতিয়া দৃষ্টিগোচৰ কৰো, তেতিয়া মই তেওঁৰ বিষয়ে এটা প্ৰবন্ধ লিখিছিলো যে অনিন্দিতাৰ কাৰণে এধানি মৰম বুলি। সেইটো লিখাৰ লগে লগে অসমতো যে ইমান মানৱপ্ৰেমী মানুহ যিমান আছে, সকলো মানুহে মানে ইমান বেছি মানে প্ৰায় এসপ্তাহতে 3 লক্ষমান টকা উঠিলে। তেতিয়া আমি দেখিলো যে হয়, মানুহৰ এনেকুৱা দুষ্ট মানুহক সহায় কৰিবলৈ এনেকুৱা বহুত মানুহ আছে, কিন্তু কেনেকৈ সহায় কৰিব লাগে সেইটো ৰাস্তা বিচাৰি পোৱা নাই। সেইকাৰণে মই তেতিয়া ভাবিলো যে এটা আমি যদি এনেকুৱা অনুষ্ঠানৰ জন্ম দিওঁ, অনুষ্ঠান স্থাপন কৰোঁ, তেতিয়া আমি এনেকুৱা হাজাৰ বিজাৰ নহয় গোটেই অসমত এনেকুৱা মানুহৰ সংখ্যা প্ৰায় 9 লক্ষ। সেই 9 লক্ষৰ ভিতৰত প্ৰায় মানে 10-20 হাজাৰমান মানুহ জীৱাণুক্য ৰোগত আক্ৰান্ত, কংগু বিশুদ্ধ বন্দী। গতিকে তেওঁলোকৰ কাৰণে আমি ভাবিলো যদি কৰোণা কাৰ নিচিনা এটা অনুষ্ঠান কৰোঁ, তেতিয়া আমি গোটেই অসমৰ এনেকুৱা ৰাইজে, সহৃদয় ৰাইজে সহায় কৰিবলৈ আগবাঢ়ি আহিব। আৰু এইখিনিতে মই উল্লেখ কৰোঁ যে কৰোণা ধাৰা নামটো মই ৰবীন্দ্ৰনাথৰ এটা গীতৰ পৰা লৈছো, জীৱন যখন চুকাই যায় কৰোণা ধাৰাই চোৰ, এই তাৰ পৰা লৈছো। গতিকে আমি সেই অনিন্দিতাক সহায় কৰিবলৈ গৈ তেওঁৰ বিষয়ে যে এটা প্ৰবন্ধ লিখিলো, অনিন্দিতাৰ কাৰণে এধানি মৰম, সেই প্ৰবন্ধটোৰ প্ৰতি এনেকুৱা আশাটি সঁহাৰি পালো অসমৰ হৃদয়বান মানুহৰ, মানৱতা প্ৰেমী মানুহৰ, সেইটোৱে আমাক খুব উৎসাহিত কৰিলে। তাৰ ফলতেই আমি কৰোণা ধাৰাটো স্থাপন কৰিলো, আৰু এতিয়া তাৰ যোগেদি আমি বহুত মানুহক সহায় কৰিব পৰা অৱস্থালৈ আহিছো। কিন্তু আমি যিমানখিনি দান দক্ষিণা পাইছো, সেইটো এপাচি হাতত এটা জালো। আমি এতিয়ালৈকে প্ৰায় 30 লক্ষ টকা সংগ্ৰহ কৰিছো, প্ৰায় 31 জন এনেকুৱা দুষ্ট মানুহক আমি আৰ্থিক সাহাৰ্য দিছো।
কিন্তু আমাৰ আবেদনকাৰী সহায় প্ৰাৰ্থীৰ সংখ্যা প্ৰতি মাহে মাহে শ শকৈ বাঢ়িব ধৰিছে। তেওঁলোকৰ কাৰণে যিমান টকা পইচা দৰকাৰ সিমানখিনি কিন্তু ৰাইজে দান কৰে বুলি আমাক দিয়া নাই। গতিকে আপোনালোকৰ অনুষ্ঠানৰ যোগেদি মই অসমৰ সকলো ৰাইজলৈ নিবেদন জনাইছো, তেওঁলোকে এই মানুহবিলাকৰ কথা মনত ৰাখক, যিবোৰ সংযোগ যিবোৰ দুৰাৰোগ্য ৰোগত আক্ৰান্ত যিবোৰ মানুহ গোটেই জীৱন হুইল চেয়াৰত বন্দী বা বিচনাত বন্দী, তেওঁলোকৰতো কিমান কিমান যন্ত্ৰণাৰ মাজেৰে জীৱনটো কটায়। আপোনালোকৰ অলপমান মৰমে তেওঁলোকক আৰোগ্য কৰিব নোৱাৰে, কিন্তু জীৱনটো সহনীয় কৰিব পাৰিব, আমিও প্ৰাৰ্থনা কৰিছো বৰগোহাঁই নগৰীয়া যে কৰোণা ধাৰাৰ আমাৰ অসমৰ চতুৰ্থ পৃষ্ঠাৰ কৰোণা ধাৰাক সহায় কৰিবৰ বাবে বা কৰোণা ধাৰালৈ কিছু সহায় হাত আগবঢ়াবলৈ একাউণ্ট নম্বৰ বেংকৰ ইতিমধ্যে প্ৰকাশ হৈছে, নিয়মীয়াকৈ প্ৰকাশ পায়, সকলোৱে সহায় কৰিবলৈ আগবাঢ়ি আহিব পাৰে। বৰগোহাঁই নগৰীয়া, আমি আশা কৰিছো কৰোণা ধাৰাৰ এই সাফল্যৰ ধাৰা আৰু অধিক শক্তিশালী হ'ব আৰু আপোনাক পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰি বিদায় দিছো। সেয়া আছিল আমাৰ অসমৰ মুখ্য সম্পাদক হোমেন বৰগোহাঁই নগৰীয়া। হয়, কৰোণা ধাৰা সম্পৰ্কত দুটা কথা পাতি লওঁ নেকি, কওক আপুনি কিয় নিৰ্বাচন কৰিলে? ইতিমধ্যে এই কথাটো বৰগোহাঁই নগৰে প্ৰকাশ কৰিছে, এই কৰোণা ধাৰাক নিৰ্বাচন কৰাটো কিন্তু আপোনাৰ এটা উচিত সিদ্ধান্ত বা নিৰ্বাচন বুলিয়ে কওঁ। ধন্যবাদ। আপুনি এবাৰ ক'বলগীয়া আছে নেকি? মই ভাবোঁ এইটো উচিত নিৰ্বাচন হৈছে, আৰু কিন্তু তেখেতে যিটো ক'লে যে পৃষ্ঠপোষকতা তেখেতৰ নহয়, তেখেতৰ আচলতে এইটো এটা মহানুভৱতা, তেখেতৰ বিনয়তা, বেম বিনয়তা, আৰু আচলতে পৃষ্ঠপোষকতা শব্দটোত আচলতে অকণমান হয়তো হেৰি আছে, কিন্তু মই যিমান দূৰ জানো আৰু আমি আমাৰ জীৱন আলোচনীৰ ফালৰ পৰা বছৰৰ দহটা উল্লেখনীয় ঘটনাৰ ভিতৰত কৰোণা ধাৰাক ৰাখিছোঁ যদিও আমাৰ প্ৰকাশ পোৱা নাই, আৰু এই বিষয়ে তেখেতৰ সাক্ষাৎটো গ্ৰহণ কৰা হৈছে। এইটো তেখেতৰে কনচেপ্ট, মানে ডক্টৰ হৰ কুমাৰ ভূঞাও কৈছে যে তেখেতৰ সম্পূৰ্ণৰূপে তেওঁ কনচেপ্ট, আৰু মই ভাবোঁ যে এটা বৰ উল্লেখনীয় কাম হৈছে, স্বেচ্ছাসেৱীভাৱে চৰকাৰৰ সাহায্য অবিহনেও ইমান এনেধৰণৰ বৃহৎ পৰিসৰত যে এটা এটা মানে প্ৰয়াস হ'ব পাৰে, মানে যিটো কথা কোৱা যে ৰাইজে নখ চুকাইলে এইটো সম্পূৰ্ণভাৱে প্ৰকাশ, মানে চৰকাৰৰ পৰা দাবী নকৰি নিজাকৈ তাৰমানে এটা অভিযান আৰম্ভ কৰাটো এইটো এটা বৰ উল্লেখনীয় উল্লেখনীয় ঘটনা। আপোনাৰ তালিকাত আৰু কেইটা গ'ল? চাৰিটা, হয়, আৰু বাকী তিনিটা যদি জানি লওঁ, পাঁচ ছয় সাত, গ্ৰন্থমেলা তথা গ্ৰন্থ বিপ্লৱ, কৰ্মবুদ্ধিমান ভূমিকম্প আৰু মাজুলী বিষয়ক লৈ এখন চিনেমা বিষয় আছে। আপুনি চতুৰ্থতে কি ৰাখিছে? গ্ৰন্থমেলা, অলৰেডি মই চতুৰ্থটো পঞ্চম, গ্ৰন্থমেলা তথা গ্ৰন্থ বিপ্লৱ, মানে যোৱা বছৰ গ্ৰন্থৰ যি বিপ্লৱ, কিতাপৰ যি জনপ্ৰিয়তা, এই সম্পৰ্কে আলোচনা কৰিম। আমি লাইনত লগ পাম আমাৰ বিশিষ্ট প্ৰকাশক অনন্ত হাজৰিকা ডাঙৰীয়া, আমি তেওঁৰ সৈতে আলোচনা কৰিম। হাজৰিকা ডাঙৰীয়া, আপোনাক স্বাগতম জনাইছো, শুনিবলৈ পাইছে? হয়, আপোনাক স্বাগতম জনাইছো। আৰু যোৱা বছৰ বা শেষ হ'বলগীয়া বছৰটোৰ উল্লেখযোগ্য ঘটনাৰ ভিতৰত অসমত যি গ্ৰন্থ বিপ্লৱ বা অসমত যি গ্ৰন্থমেলাৰ যি আন্দোলন, এই আন্দোলনক উল্লেখযোগ্য দহটা ঘটনাত ৰাখিছে আমাৰ পেনেলিষ্ট বুলজিত বুঢ়াগোহাঁই, আপোনাৰ কিয়নো? আচলতে গ্ৰন্থ মানে পেনেলত ৰখাটোৱে আমি বুলজিত বুঢ়াগোহাঁই হওক, নন্দিনপতি আপোনাকে হওক বা সুৰেশকা হওক বা নিউজ লাইভ হওক, সকলোকে আমি স্বাগতম জনাইছো। যিহেতুকে গ্ৰন্থৰ এই যি আন্দোলন বুলি কৈছে আপোনালোকে বা গ্ৰন্থৰ যি প্ৰসাৰৰ কথা কৈছে, এইটো অসমীয়া গ্ৰন্থৰ কথা নিশ্চয়কৈ ক'ব বিচাৰিছে আপোনালোকে, অসমীয়া গ্ৰন্থৰ কথা কওঁ যে যিটো মানুহৰ আমাৰ অসমীয়া মানুহৰ যিটো ভয় বা যিটো চিন্তা, এটা অবাস্তৱ চিন্তা বা অবান্তৰ এটা প্ৰশ্ন আহি পৰিছে, অসমীয়া গ্ৰন্থ থাকি মানে অসমীয়া গ্ৰন্থ মানুহে পঢ়িবনে? কিন্তু মই ভাবোঁ, মই এজন আচলতে পাঠক বা এজন গ্ৰন্থ প্ৰকাশক হিচাপে নহয়, আমি যোৱা যি ত্ৰৈদশ উত্তৰ পূব গ্ৰন্থমেলা আয়োজন কৰিছিলোঁ আমাৰ প্ৰকাশক সন্থাই, তাত 70% অসমীয়া গ্ৰন্থ বিক্ৰী হৈছে। 3.5 কোটি টকাৰ গ্ৰন্থ বিক্ৰী, তাত 70% অসমীয়া গ্ৰন্থ বিক্ৰী হৈছে। মোক ভাবোঁ যে এইটো আমাৰ গ্ৰন্থ জগতলৈ এক আশাপ্ৰদ এক সঁহাৰি, আৰু আমি এইখিনিতে আমি অসমৰ বা অসমীয়া প্ৰভুৱৈ ৰাজকো আমি অভিনন্দন জনাইছো। বছৰৰ শেষত হ'লেও আমি এই নিউজ লাইভৰ মাধ্যমেৰে আমি সদায় আশাপ্ৰদ, আমি আশাবাদী যে অসমীয়া গ্ৰন্থৰ কেতিয়াও মৰণ নহয়, অসমীয়া গ্ৰন্থ বৰ্তি হৈ থাকিবই। নিশ্চয়, আপোনাক এটা প্ৰশ্ন কৰিব আমাৰ পেনেলিষ্ট বুলজিত বুঢ়াগোহাঁই। হয় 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 কওক, বৰগোহাঁই কওক, মই শুনি আছো। এইবাৰ কিতাপ প্ৰভু গ্ৰন্থমেলা আপুনি প্ৰভুৰ জড়িত আছিলে, ইয়াৰ বিষয়ে কিমান সংখ্যক কিতাপ বিক্ৰী হ'ল তাৰ কিবা তথ্য আছেনে বাৰু? নহয়, এতিয়ালৈকে আমি সেই তথ্যখিনি আমি পৰিসংখ্যাত হিচাপে আমি তথ্যখিনি উলিয়াব পৰা নাই, কিন্তু মই যিহেতুকে এজন কৰ্মকৰ্তা আছিলো, তাত মই এটা কথাই মই আমি প্ৰতিপন্ন হৈছো, আমাৰ প্ৰকাশক বিভিন্ন তাত গ্ৰন্থমেলাত আগভাগ লোৱা গ্ৰন্থৰ প্ৰকাশকসকলে আমাক জনাইছে যে 70% অসমীয়া গ্ৰন্থ বিক্ৰী হৈছে, 30%
ইংরেজী যন্ত্রবিদ্য আছে ইয়াতো নিশ্চয় কিবা রহস্য আছে মই নাই বুলি ভাবা নাই কিয়া যেহেতুকে অসমীয়া গ্রন্থ এতিয়াও ইন্টারনেটত যোৱা নাই অসমীয়া গ্রন্থ বিভিন্ন মাধ্যমত যোৱা নাই আর সেইটো কারণে হয়তো অসমীয়া গ্রন্থ এতিয়াও ভর্তি হয়ে আছে আর দুই নম্বর কথাটো হল অসমীয়া গ্রন্থর সকলো গ্রন্থই যে বিক্রি হয়েছে মানে কব বিচার নাই আজির তারিখত মানে এজন প্রকাশ হিসেবে মানে ইয়াত কবলে পাই মানে বেয়া পাইছো এতিয়া গন্ধ্রীর হিসাবত লিখক বহুত হয়েছে আমার প্রকাশকও বহুত হয়েছে কিন্তু সকলো গ্রন্থই যে মানুষের পাঠককে আদরি লৈছে কারণ অসমৰ পাঠক যথেষ্ট চিন্তাশীল আর গভীরভাবে আপনার যথেষ্ট ধন্যবাদ জ্ঞাপন করছো এখানে সময় দেওয়ার বাবে আমার আরো বহু বিষয়ে আলোচনা করবলে আছে গতিকে আপনার বিদায় দিছো ক্ষমা করব সে আছে অনন্ত হাজরিকা বদনতার প্রকাশক আপনার আরো কি কি তালিকা আছে আর যদি তুমি আমি জানি লোক পারো কর্মবুদ্ধিমান ভূমিকম্প যেহেতু পূর্বাঞ্চল হয়ে আছে মাজুলী বিষয় এখন ডকুমেন্টারি আসলে অস্কারভাবে নমিনি হয়েছে আর আছে নতুন শিক্ষা নীতি যদি রাজ্য সরকারে গ্রহণ করবো সিদ্ধান্ত গ্রহণ করেছে আর শেষত আছে মোট ইন্টারনেট আন্দোলন ইন্টারনেট আন্দোলন হয় আপনি ইয়ার ইন্টারনেট আন্দোলন কি বুঝাইছে ইন্টারনেটের যোগেদি মানে কিছু খবর ফেসবুক বলে নয় ফেসবুক অর্কুট ফেসবুক অর্কুট ফেসবুক আর কিছু ইয়াহু গ্রুপ আছে আর কিছু আছে ওয়েবসাইট আছে ওয়েবসাইট আর ইন্টারনেটের যোগেদি যাব যে শব্দ ডট অর্গ নামের এখন অভিধান আছে উত্তর পূর্বাঞ্চল অনলাইন অভিধান সেইদরে আছে এটা কেরিয়ার কাউন্সিলিংয়ের উপর সংবিধান ডট ও আর জি নামের একটা ওয়েবসাইট হয় কিন্তু আপনার বুঝলেন একটা উল্লেখ করেছে যে গুরুত্বপূর্ণ যে দিক আলফাসরের পর আলোচনা আলফাসরের পর আলোচনা সম্পর্কে আপনি উল্লেখ করেছে মই এই কথাটো বিশেষভাবে গুরুত্ব দিব বিচাৰিছো আর গুরুত্ব দিয়ে আপনি উল্লেখ করেছেন আলফাসরের পর আলোচনা আসলে কোন দিক আপনি কথা পাতিব বিচাৰিব নেকি এই সংক্রান্ত হয় মই মিনাল হাজরিকাক লাইনত পাবলৈ চেষ্টা করি আলফা নেতা মিনাল হাজরিকাক যদি লাইনত পাও আলফা সরকারের আলোচনা বুলজিৎ বুড়াগোহাঁই উল্লেখ করেছিল তৃতীয় স্থানত আপনি উল্লেখ করেছিল আর গুরুকা ডাঙরে উল্লেখ করেছিল যে আলফা সরকারের আলোচনা বিগত বর্ষের উল্লেখযোগ্য ঘটনার এটা ঘটনা বলে উল্লেখ করেছিল মিনাল হাজরিকাক মই লাইনত বিচাৰিছো আর মই তেওঁলোকৰ সৈতে কথা পাতিব বিচাৰিছো বুলজিৎ বুড়াগোহাঁই আপনি প্রশ্ন করব পাৰিব আলফা সরকারের আলোচনা সংক্রান্তত মিনাল হাজরিকাক লাইনত আছে মই হাজরিকা দেৱক এটা কথা জানিব বিচাৰিছো আপোনালোকৰ পৰৱৰ্তী কাৰ্যসূচী কেনেদৰে আগবাঢ়িছে আলোচনাৰ সংক্ৰান্তত আলোচনা সম্পৰ্কত দিল্লীৰ লগত ৰাজনৈতিক মূল বিষয়বস্তু লৈ আলোচনা এতিয়াও হবলৈ বাকী আছে যোৱা ডিচেম্বৰ এই মাহটোতে আলোচনা হোৱাৰ কথা আছিল যদিও এতিয়ালৈকে আমি সবিশেষ একো গম পোৱা নাই দিন বাৰ সম্পৰ্কত আশা করছো আমি নতুন বছর প্রথম মাহটোতেই আলোচনা আকৌ অনুষ্ঠিত হব এতিয়ালৈকে পর্যায়ত সেই পর্যায়তে আছে আপনার সময় যেহেতু কম এটা প্রশ্ন করব মিনাল হাজরিকা ডাঙরিয়া এটা গুরুত্বপূর্ণ ঘটনা বলে উল্লেখ করেছে যাওয়া বছরের আলফা সরকারের আলোচনা এটা প্রশ্ন গদুকা ডাঙরিয়ার পর সুরেশ রঞ্জন গদুকা আমার দ্বিতীয়জন প্যানেলিস্ট হাজরিকা ডাঙরিয়া যাওয়া বছর এই বছর মানে 2011 এক জানুয়ারিতে আপনার সভাপতি অরবিন্দ রাজখর মুক্তি লাভ করেছিল আর এই যাওয়া এটা বছর আমি মানে বহু প্রত্যাশা করেছিল আপনি যেহেতু কলে যে অহা বছর নতুন বছর প্রথম মাহত বলে ঠিক যাওয়া বছর এনে ধরনের কথা ওলাইছিল যে নতুন বছর প্রথম মাহত আলোচনা হব কিন্তু এই গোটে এক জানুয়ারির এই আজি 30 ডিসেম্বরলৈকে বা এই গোটেই বছর 365 দিনত আপনাদের ভবা ধরনে আগবাড়িছেনে এই প্রক্রিয়া নে আপনাদের বড় দুঃখজনক নে সুখজনক আপনার কেনে প্রত্যাশিত নে প্রশ্নটোর সঠিক উত্তরটো এতিয়াই দিবলৈ উপযুক্ত সময় হওয়া নাই বলে আমি ভাবো কারণ অন্যান্য সংগঠন বিলাকৰ তুলনাত যদি আমি চাও তেতিয়াহলে বিশেষকৈ আলফা সরকার আলোচনার ক্ষেত্র এতিয়াই সেইটো সময় হোৱা নাই যে আমি নিরুৎসাহ হব পৰা অৱস্থাত উপনীত হৈছো আৰম্ভ জাষ্ট হৈছে গতিকে অনাগত এই বছৰটোত আমি ইয়াৰ গতিটো কি ধৰণে আগবাঢ়ে সেইটোৰ ওপৰত নিশ্চয়কৈ আপোনাৰ প্ৰশ্নটোৰ উপযুক্ত আমি এটা উত্তৰ দিবলৈ সক্ষম হ'ম তো তাৰ কাৰণে আমি এই 2012 চনটো আমি নিশ্চয়কৈ অপেক্ষা কৰিব লাগিব আপনার ধন্যবাদ জ্ঞাপন করছো হাজরিকা ডাঙরিয়া আর আশা করছো আলফা সরকার আলোচনা যাওয়া বছরের সংবাদ শীর্ষর অন্যতম এক উল্লেখযোগ্য ঘটনা বলে আমার দুজন প্যানেলিস্টে উল্লেখ করেছে হয় সঁচাকৈ এটা উল্লেখযোগ্য ঘটনা আশা করছো উল্লেখযোগ্য ঘটনা হয়ে না থাকক সাফল্যর ধারা আপনাদের অতিক্রম করবলে সক্ষম হোক আমার এই আলোচনায় আপনাদের অংশগ্রহণ করার বাবে বুলজিৎ বুড়াগোহাঁই আর সুদেশ নন গদুকা দুইকে
ধন্যবাদ জ্ঞাপন কৰিছো আৰু টেলিফোনত থকা সকলো বিশিষ্ট অতিথিক আমি ধন্যবাদ জ্ঞাপন কৰি আমাৰ এই বিশেষ অনুষ্ঠান বিশেষ এঘণ্টাৰ পৰা বিদায় লৈছো। সৌৰাত্ৰী।